যোৱা নিশা চাৰে 12:30 ঘপককৈ এটা ভূমিকম্প শুনা লাগিলে। অহা স্থলত আমাৰ ঘৰৰ পৰিয়ালে উঠি চালোঁ, চাই পেলাই ৱালখন পৰি গ'ল। পৰাৰ লগে লগে ঘৰটো এটা ঘৰটো পূৰা নদীত সোমাই যোৱাৰ লগে লগে আমি বাচ্চা লৈ ৰাস্তাত ওলাই গ'ল। ওলাই যোৱাৰ পিছত আপোনাৰ এফালৰ পৰা গোটেই গৰু ছাগলী গৰু এজনী গ'লেই বাৰু, বেগ চেগ গোটেই সকলো ঘৰৰ দুৱাৰ উঠি গুচি গ'ল। আৰু বিশেষকৈ মানে কি এটাই এষাৰ কথা ক'বলৈ বিচাৰে যে পানী চানী যেতিয়া পানী ভৰ্তি হয় তেতিয়া কোনো চৰকাৰ মানুহ নাহে, যেতিয়া একেবাৰে শুকাই যায় তেতিয়া খবৰ ল'ব লাগে। আমি আজি যোৱা বছৰতো আমাৰ এটা ঘৰ গুচি গৈছে, আমি চবকে জনাইছোঁ, তেখেতলোকে কোনোফালে আমাৰ সা সাহায্য একো দিয়া নাই। আৰু বৰ্তমান এতিয়া এইটো যিটো অৱস্থাত আমি আছোঁ, কোনোফালৰ পৰা আমি কোনো একো পোৱা নাই। সদ্যহতে আমাক যদি চৰকাৰে কোনোফালৰ পৰা নাচায় তেতিয়া ভূতৰ সময়ত আমাৰ ঘৰলৈ ভূত বিচাৰি আহে। এতিয়া আমি যেতিয়া বিপদত পৰিছোঁ আমাকতো অকণ সহায় কৰিবলৈ, যদি চৰকাৰে আমাক কোনোফালৰ পৰা বৃহৎ ভাল ব্যৱস্থা কৰি নিদিয়ে তেন্তেহ'লে আমি নিজে ভাবিছোঁ বা পানীতে জঁপিয়াই মৰিম, নহ'লে কিবা এটা কৰিম বুলি আমি ভাবিছোঁ। চৰকাৰক এটাই অনুৰোধ কৰোঁ যে আমাৰ ইয়াতো বহুত মানুহ আছে আমাৰ নিচিনাই, যাতে আমাকো সকলো হেৰি কৰি পেলাই যাতে ভাল ধৰণে কিবা এটা সংস্থাপন কৰে বুলি আমাৰ আশা থাকিল চৰকাৰৰ ফালৰ পৰা।